যোৱাকালি খেত্ৰী থানাৰ অন্তৰ্গত তেতেলীগুৰিৰ গোসাঁইগাঁৱৰ পুখুৰীত মাছ মাৰিবলৈ গৈ সন্ধানহীন হোৱা ৰক্তিম মেধি আৰু মৃদুল মেধিৰ মৃতদেহ পুখুৰীত উপঙি থকা অৱস্থাত স্থানীয় ৰাইজে উদ্ধাৰ কৰে উল্লেখযোগ্য যে দেওবাৰে আবেলি দুয়োজনে নিজৰ বানত বুৰ যোৱা পুখুৰীত কলৰ ভোৰলৈ মাছ মাৰিবলৈ গৈছিল আৰু তেতিয়াৰ প্ৰায় দুয়োজন সন্ধানহীন হৈ আছিল পিছত স্থানীয় ৰাইজ আৰু আৰক্ষী এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখে যদিও দুয়োৰে মৃতদেহ স্থানীয় ৰাইজে উদ্ধাৰ কৰিবলৈ সক্ষম হয় ইতিমধ্যে মৃতদেহটা খেট্ৰী আৰক্ষীয়ে জি এম চি এইচলৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে ৰঞ্জিত ডিংটি ৰিপৰ্ট নিউজ